নমস্কাৰ মই প্ৰাঞ্জলে সকলোকে স্বাগতম জনাইছো ইউটিউব চেনেল পাঁচ প্ৰদীপ লগলৈ আজি 5 জুন বিশ্ব পৰিৱেশ দিৱস বিশ্ব পৰিৱেশ দিৱসৰ লগত সংগতি ৰাখি মই এটা গছপুলি ৰোপণ কৰিবলৈ লৈছো যেতিয়াকে যেতিয়া গছ থাকিব তেতিয়া আমি মানুহ জীয়াই থাকিব পাৰিম আমাক যেতিয়াকে গছ গছনিয়ে আমাক সকলোকে সুৰক্ষা দি আহিছে আমি আজিকালি দেখিছো যে অবাধ বন ধ্বংস হৈছে অবাধে গছ গছনিসমূহ কাটি নাইকিয়া কৰি পেলাইছে তাৰ ফলত আমাৰ পৰিৱেশলৈ বহুতো ভয়াৱহ সমস্যাৰ সৃষ্টি হৈছে আমি কেৱল গছপুলি ৰুলেই নহ'ব আমি তাক প্ৰতিপাল কৰি ৰখাটো আমাৰ দায়িত্ব আমি বহুত দেখিছোঁ আমাৰ ভাৰতবৰ্ষত দেহক বা অসমতেই হওক 5 জুনৰ দিনা বিশ্ব পৰিৱেশ দিৱসৰ দিনাখন গছপুলি ৰোপণ কৰে তাৰ পাছত সেই গছপুলি কিন্তু নাথাকে গৰু ছাগলীয়ে খাই নাইকিয়া কৰি পেলায় সেইকাৰণে আমি যেতিয়া গছপুলি ৰুওঁ তেতিয়া আমি তাৰ ৰক্ষণাবেক্ষণ দিব লাগিব যেতিয়া গৰু ছাগলীয়ে গছপুলিটো নষ্ট কৰি পেলাব তেতিয়াহ'লে গছপুলি ৰোৱাতকৈ নোৰোৱাই ভাল সেয়েহে আমি যেতিয়া গছপুলি এটা ৰুওঁ তাক আমি বেৰা দি ভাল ধৰণে ৰক্ষণাবেক্ষণ কৰিব লাগিব আপোনালোকে চাওক ভাৰতৰ বাহিৰৰ যিসমূহ দেশ আছে সেই দেশবোৰত কিন্তু আমাৰ ইয়াতকৈ গাখীৰৰ উৎপাদন বেছি সেই দেশবোৰত কিন্তু কোনো ধৰণৰ গৰু ছাগলী নেৰে আমাৰ ভাৰতবৰ্ষত চবতে গৰু ছাগলী এৰি থয় যাৰ কাৰণে আপোনালোকে গছপুলি ৰুব সেই গছপুলিসমূহ অলপ দিনৰ পাছতে নাইকিয়া হ'ব কাৰণ গৰু ছাগলীয়ে উঘালি খাই পেলায় এতিয়া বলক মই প্ৰথমতে গছপুলিটো ৰোপণ কৰি লওঁ হোৱাৰ পাছত মই গছপুলিত বেৰা দিছোঁ এনেধৰণে বেৰা দি ৰাখিব লাগিব নহ'লে আমি গৰু ছাগলীৰ পৰা যিহেতুকে গছপুলি ৰাখিব নোৱাৰোঁ সেইকাৰণে আপোনালোকে গছপুলিটো ৰুলেই নহ'ব কেৱল গছপুলিটো ৰোৱাৰ পাছত সকলো ধৰণৰ যতন ল'ব লাগিব তেতিয়াহে আমি গছপুলিটোৰ ফল ভোগ কৰিব পাৰিম মই যিহেতুকে এটা আম পুলি ৰোপণ কৰিছোঁ সেইকাৰণে মই ইয়াক ফুল প্ৰটেকশ্যন দিছোঁ এনেধৰণে আপোনালোকেও বিশ্ব পৰিৱেশ দিৱসৰ দিনাখন একোটাকৈ গছপুলি ৰোপণ কৰক আৰু আপোনালোকৰ নিজৰ পৰিৱেশটো আপোনালোকে সজীৱ কৰি ৰাখক তেতিয়াহে আমি গছ থাকিলেহে আমি মানুহ থাকিব পাৰিম সেয়েহে এনেধৰণে আপোনালোকে নিজৰ পৰিৱেশটো ভাল কৰি ৰাখক আজিৰ ভিডিঅ'ৰ জৰিয়তে মই আপোনালোকক এইখিনিয়ে দেখাবলৈ লৈছিলোঁ পৰিৱেশ দিৱসৰ লগত মই বেছি ক'বলৈ নিবিচাৰোঁ পৰিৱেশ দিৱসৰ এয়াই আছিল যদি ভিডিঅ'ত চাই ভাল পালে তেতিয়াহ'লে প্লিজ মোৰ চেনেল লাইক কৰিব কমেণ্ট কৰিব আৰু সকলোৱে শ্বেয়াৰ কৰিব